নমস্কাৰ সকলোকে স্বাগতম জানাইছোঁ ইউটিউব চেনেল কুমাৰ বসন্ত আসামলৈ। অসম বিধানসভাত ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ প্ৰাদেশিকীকৰণৰ সন্দৰ্ভত জ্যেষ্ঠ বিধায়ক আমিনুল ইছলাম ডাঙৰীয়াই সোধা প্ৰশ্নৰ উত্তৰত শিক্ষামন্ত্ৰী ডাক্তৰ অনুজ পেগু ডাঙৰীয়ে কি বুলি উত্তৰ দিছে সেই সম্পৰ্কে মই আজিৰ ভিডিঅ'টোত মই আপোনালোকক জনাব বিচাৰিছোঁ। নতুনকৈ প্ৰাদেশিকীকৃত হোৱা শিক্ষকসকলৰ লগতে টিউটৰসকল আৰু প্ৰাদেশিকীকৰণ হ'বলৈ বাকী থকা সকলোৰে বাবে এই ভিডিঅ'টোত দিয়া কথাখিনি যথেষ্ট দৰকাৰী হ'ব। অসম বিধানসভাত এইখিনি কথা উত্থাপন কৰাৰ বাবে আমি AIUDF দলৰ বিধায়ক আমিনুল ইছলাম ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ। এতিয়া মই কি প্ৰশ্ন সুধিছিলে সেইখিনি কথা আপোনালোকক জনাব বিচাৰিছোঁ। উত্তৰ দিয়াৰ তাৰিখ হৈছে 15 জুলাই 2021, বিষয় হৈছে প্ৰাদেশিকীকৰণ, বিধায়ক শ্ৰী আমিনুল ইছলাম জ্যেষ্ঠ। মাননীয় শিক্ষা বিভাগৰ মন্ত্ৰী মহোদয়ে অনুগ্ৰহ কৰি জনাবনে, এইখিনি হ'ল প্ৰশ্ন। প্ৰশ্নকেইটা কি আছিল কৈ দিছোঁ, যে সদ্যহতে প্ৰাদেশিকীকৰণ কৰা কোন কোন শিক্ষানুষ্ঠানৰ অৰ্হতা সম্পন্ন কিমান শিক্ষকক টিউটৰ হিচাপে নিযুক্তি দিয়া হৈছে আৰু তেওঁলোকক নিয়মীয়া শিক্ষক বা সহকাৰী অধ্যাপক হিচাপে কেতিয়া স্বীকৃতি দিয়া হ'ব। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে ইছ্যু ডেটৰ সমস্যা, বাদ পৰা আৰবী বা হিন্দী শিক্ষক 2010 চনৰ পিছত নিযুক্তি পোৱা শিক্ষক, বৰাক উপত্যকাৰ অসমীয়া ভাষাৰ শিক্ষক, সংগীত আৰু কম্পিউটাৰ শিক্ষকৰ নিযুক্তি সুনিশ্চিত কৰিবলৈ চৰকাৰে প্ৰাদেশিকীকৰণ আইন সংশোধন কৰিবনে, বা যদি কৰে কেতিয়া কৰিব। 3 নম্বৰ প্ৰশ্নটো হৈছে এতিয়াও কিমান শিক্ষানুষ্ঠান প্ৰাদেশিকীকৰণ কৰিবলৈ বাকী আছে আৰু সেইবিলাক কেতিয়া প্ৰাদেশিকীকৰণ কৰা হ'ব। নেক্সট 4 নম্বৰ প্ৰশ্নটো হৈছে সৰ্বশিক্ষা অভিযান মিছনৰ অধীনত কাম কৰা শিক্ষাকৰ্মী বা SSK সকলৰ বিশেষ টেট কেতিয়া অনুষ্ঠিত হ'ব, মানে স্পেচিয়েল টেট কেতিয়া অনুষ্ঠিত হ'ব। BED বা DLED প্ৰশিক্ষণ নথকা কিন্তু ইউনিক আইডি নম্বৰ পোৱাসকলক টেটত অৱতীৰ্ণ হ'বলৈ দিয়া নহ'ব নেকি বা কিয়। নেক্সট 5 নম্বৰ প্ৰশ্নটো হৈছে চলিত বছৰৰ ভিতৰত ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ সকলো সমস্যা চৰকাৰে সমাধান কৰিবনে। এতিয়া আপোনালোকে উত্তৰসমূহ মনোযোগেৰে শুনিব, ভিডিঅ'টো শেষলৈকে চাব। এইখিনি কথা ইতিপূৰ্বেও বিধানসভাত আমিনুল ইছলাম ডাঙৰীয়াই উত্থাপন কৰি আহিছে আৰু যোৱা 15 জুলাইত উত্থাপন কৰা এই লিখিত প্ৰশ্নখিনিৰ উত্তৰত কি কৈছে মই আপোনালোকক তাতকৈ জনাই দিছোঁ, তেতিয়া আপোনালোকে বুজাত সুবিধা হ'ব। এতিয়া প্ৰথম প্ৰশ্নটো আছিলে যে কিমানক টিউটৰ হিচাপে নিযুক্তি দিয়া হৈছে নতুনকৈ প্ৰাদেশিকীকৃত হোৱা, আৰু তেওঁলোকক ৰেগুলাৰ টিচাৰ হিচাপে কেতিয়া স্বীকৃতি দিয়া হ'ব, মানে টিউটৰৰ পৰা টিচাৰলৈ কেতিয়া নিয়া হ'ব, মূল কথাটো সেইটোৱে সুধিছে। ইয়াৰ উত্তৰত কৈছে যে জিলা শিক্ষা বিষয়াসকলে দ্য আছাম এডুকেশ্যন প্ৰভিঞ্চিয়েলাইজেশ্যন অফ চাৰ্ভিচেছ অফ টিচাৰ্ছ এণ্ড ৰিঅৰ্গেনাইজেশ্যন অফ এডুকেশ্যনেল ইনষ্টিটিউচনছ এক্ট 2017 amended in 2018 অনুসৰি পদ প্ৰাদেশিকীকৰণৰ প্ৰস্তাৱ সংশ্লিষ্ট সঞ্চালকালয়সমূহলৈ প্ৰেৰণ কৰোঁতে দিয়া তথ্যৰ আধাৰত ৰাজ্যিক পৰ্যায়ৰ বাছনি সমিতিৰ অনুমোদন সাপেক্ষে সকলো ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ কৰ্মৰত শিক্ষক তথা অনাশিক্ষক কৰ্মচাৰীৰ পদ প্ৰাদেশিকীকৰণৰ প্ৰস্তাৱ বিভাগীয় কৰ্তৃপক্ষলৈ প্ৰেৰণ কৰা হয় আৰু বিভাগীয় কৰ্তৃপক্ষৰ অনুমোদন সাপেক্ষে পদসমূহ প্ৰাদেশিকীকৰণ কৰা হয়। উক্ত নিয়ম অনুসৰি প্ৰাথমিক মাধ্যমিক আৰু উচ্চ শিক্ষা পৰ্যায়ৰ ভেঞ্চাৰ শিক্ষানুষ্ঠানত কৰ্মৰত শিক্ষক বা সহকাৰী অধ্যাপকসকলৰ পদসমূহ শিক্ষক বা সহকাৰী অধ্যাপক বা আৰু টিউটৰ হিচাপে ইতিমধ্যে প্ৰাদেশিকীকৰণ কৰা হৈছে। উপৰোক্ত প্ৰাদেশিকীকৰণ আইনৰ 6 আৰু 7 নম্বৰ দফা অনুসৰি অৰ্হতা সম্পন্ন টিউটৰসকলে নিয়মীয়া শিক্ষকৰ বাবে প্ৰয়োজনীয় তথ্যসমূহ জিলা শিক্ষা বিষয়াৰ জৰিয়তে সংশ্লিষ্ট সঞ্চালকৰ কাৰ্যালয়ত আবেদন কৰাৰ পাছত তেওঁলোকৰ আবেদনসমূহ বিভাগীয় ঊৰ্ধ্বতম কৰ্তৃপক্ষলৈ প্ৰেৰণ কৰাৰ পিছত বিভাগীয় ঊৰ্ধ্বতম কৰ্তৃপক্ষৰ অনুমোদন সাপেক্ষে তেওঁলোকক নিয়মীয়া শিক্ষক বা সহকাৰী অধ্যাপক হিচাপে স্বীকৃতি দিয়া হ'ব। গতিকে প্ৰশ্নটোৰ আচলতে উত্তৰটো যথেষ্ট দীঘলীয়াই হৈছে, মই আপোনালোকক সহজে বুজিব পৰাকৈ কৈছোঁ যে কিমানজনক টিউটৰ হিচাপে নিযুক্তি দিয়া হৈছে, ইয়াতে কোনো সংখ্যা দিয়া নাই। কিন্তু এইটো কথা যে কমিটিয়ে যিসকলক টিউটৰ হিচাপে ছিলেকশ্যন কৰি দিছে সেইসকলকে আচলতে আইনৰ ভিতৰত যিসকল পৰিছে সেইসকলকে টিউটৰ হিচাপে নিযুক্তি দিছে, মূল কথাটো সিমানে। আৰু নেক্সট কথাটো হৈছে যে এই টিউটৰসকলক কেতিয়া টিচাৰ বা
সহকারী অধ্যাপক হিসাবে নিযুক্তি দিব। ইয়ার উত্তর এইটাই কৈছে যে বিভাগীয় কর্তৃপক্ষ যোগেদি মানে ধরি এলিমেন্টারি সেকশনের হলে ডিস্ট্রিক্ট অফিসার যোগেদি বা সেকেন্ডারি সেকশনের হলে ইন্সপেক্টর অফ স্কুলস মানে যাক আইএস বলে কোয়া হয় গতি ইন্সপেক্টর অফ স্কুলের যোগেদি বা তেনে এই সিনিয়র সেকেন্ডারিলেকে হব ইন্সপেক্টর অফ স্কুল আর উচ্চ শিক্ষার ক্ষেত্রে সেই উচ্চ শিক্ষা বিভাগের ঊর্ধ্বতম কর্তৃপক্ষর যোগেদি মানে আবেদন করবলে কৈছে প্রয়োজনীয় যিখিনি অর্হতা সেই অর্হতাখিনি মানে সম্পূর্ণ জানায় মানে যি তথ্য মানে অর্হতা অর্জন করেছে সেইখিনি জানায় আবেদন করব। আর আবেদন করার পিছত কি হব সংশ্লিষ্ট যে সঞ্চালক আছে প্রাথমিক শিক্ষা বিভাগেই হোক বা মাধ্যমিক শিক্ষা বা উচ্চ শিক্ষা বিভাগের এই সঞ্চালকসকলে যেতিয়া অনুমোদন করব তেতিয়াই তেওঁলোকক শিক্ষক বা সহকারী অধ্যাপক হিসাবে নিযুক্তি দিয়া হব। মূল কথা তো সেইটাই কৈছে। তারপর মানে পিছর প্রশ্নটলে আগবাহো সেইটো হৈছে যে ইস্যু ডেটর সমস্যা বাদ পড়া আরবি হিন্দি শিক্ষক 2010 চনের পিছন নিযুক্তি পড়া শিক্ষক আর বরাক উপত্যকার যা ভাষার শিক্ষক মানে আসামিজ ল্যাঙ্গুয়েজ টিচার ALT বলে কোয়া হয় আর মিউজিক আর কম্পিউটার শিক্ষকর নিযুক্তি সুনিশ্চিত করবলে সরকারে প্রাদেশিকীকরণ আইনখন সংশোধন করবনে? তারমানে এই প্রশ্নটো একটা গুরুত্বপূর্ণ কথা সংশোধন করবনে আর করলে কেতিয়া করব সেটা সুদিছে। এটা এখিনিতে কেবেটা কথা সোমাই আছে যে ইস্যু ডেটর সমস্যা যে আপনাদের জানে যে ইস্যু ডেটর সমস্যার কারণে বহু বিদ্যালয় থাকি গেছে আর প্রভিন্সিয়ালাইজেশন করতে কিছু আরবি টিচার বা হিন্দি টিচার বাদ পড়ে গেছে আর 2010 চনের নিযুক্তি পড়া শিক্ষকও বাদ পড়ে গেছে আর বরাক উপত্যকার ALT পোস্টও বাদ পড়ে গেছে মিউজিক টিচার কম্পিউটার টিচার এইবিল যে বাদ পড়ে গেল এই বাদ পড়ে যাওয়াখিনিক মানে প্রাদেশিকীকরণ করবর কারণে আইনখন সংশোধন করবনে? যদি করে কেতিয়া করব এই প্রশ্নটো সুদিছে। এটা একটা অতি গুরুত্বপূর্ণ প্রশ্ন। এই প্রশ্নটোর উত্তর শিক্ষামন্ত্রী ডাঙরিয়া কি বলে জানাইছে মানে আপনাদের কম যে ইয়াতে লিখিছে যে বর্তমান প্রাদেশিকীকরণ আইন সংশোধনের ক্ষেত্রে সরকারে কোনো বিবেচনা করা নাই। এই গোটেই কথাখিনিও তেখেতে উত্তরটো মানে এটা এটা নেগেটিভ আনসারের নিচিনাই হল আর যখন গভীৰ আশাৰে বাট চাই আছে তেওঁলোকৰ কাৰণে এটা ভাল খবর নাহিলে কিন্তু এটা যে আগলে নহব এনেকুৱা নহয়। সদ্যহতে কোনো আইনখন সংশোধনের চিন্তা চর্চা করা নাই। তারমানে আমি ইতিমধ্যে গমেই পাইছিলো যে আমি আগতেও ভিডিও যোগেদি জানাইছিলো যে আইনের অধীনখিনিয়ে বর্তমান করব আর আইনের অধীনখিনি বর্তমান প্রাদেশিকীকরণ করার পাছত পরবর্তী সময়ত আইনখন সংশোধন করে নিট বেস পারফরমেন্স বেস বা এই আইনের ইস্যু ডেটর থাকি যাওয়াখিনি বা বাদ পড়ে যাওয়া বিভিন্নখিনি শিক্ষকক পরবর্তী সময় প্রাদেশিকীকরণ করব তার কারণে আইনখন সংশোধন করব লাগবে। আপনাদের নিশ্চয় আমি ভিডিওর যোগেদি জানাই থাকা কথাখিনি সত্যতা পাইছে। এটা আমি পাছর কথাটলে আহ যে সেইটা হয়েছে যে এতিয়াও কিমান শিক্ষানুষ্ঠান প্রাদেশিকীকরণ করবলে বাকি আছে আর সেইবিল কেতিয়া প্রাদেশিকীকরণ করা হব? এই তিন নম্বর প্রশ্নের উত্তর শিক্ষামন্ত্রী ডাঙরিয়ায় জানাইছে যে আসাম এডুকেশন যখন এক 2017 আর এমেন্ডমেন্ট হয়েছিল 2018 অনুসরি শিক্ষানুষ্ঠান প্রাদেশিকীকরণ করা নহয় যোগ্যতা সম্পন্ন শিক্ষানুষ্ঠান সমূহের পদহে প্রাদেশিকীকরণ করা হয়। ইয়াত কৈছে যে কোনো শিক্ষানুষ্ঠান প্রাদেশিকীকরণ নহয় মাত্র তার শিক্ষানুষ্ঠানের যোগ্য যিখিনি শিক্ষক কর্মচারী তেওঁলোকৰ পদহে প্রাদেশিকীকরণ করা হয়। ইতিমধ্যে মাধ্যমিক শিক্ষা সঞ্চালকালয় অসমৰ অধীনৰ যোগ্যতা সম্পন্ন শিক্ষানুষ্ঠানসমূহত কৰ্মৰত শিক্ষক কৰ্মচাৰী সকলৰ পদ প্ৰাদেশিকীকৰণ কৰা হৈছে। আনহাতে প্ৰাথমিক শিক্ষা সঞ্চালকালয় অসমৰ অধীনত যোগ্যতা সম্পন্ন ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ শিক্ষানুষ্ঠানসমূহত কৰ্মৰত শিক্ষকসকলক উক্ত আইনৰ অধীনত টিউটৰ হিচাপে প্ৰাদেশিকীকৰণ কৰা হৈছে। উল্লেখ্য যে উক্ত শিক্ষানুষ্ঠানসমূহৰ অন্তৰ্গত উচ্চ প্ৰাথমিক বিদ্যালয়ৰ চতুৰ্থ শ্ৰেণীৰ পদত কৰ্মৰত অনা শিক্ষক কৰ্মচাৰীসকলৰ পদ প্রাদেশিকীকরণ বিষয়টি সরকার বিবেচনাধীন হয়ে আছে। গতি এই প্রশ্নটির উত্তর কি পয়া গেল মানে আপনাদের একদম সহজকে বুঝাই দিছো যে নতুনকৈ মানে কিমান প্রাদেশিকীকরণ করবলে বাকি আছে সেইখিনি এতিয়া শিক্ষা বিভাগে সেই তথ্য না কোয়া যে ইমানখন স্কুল আছে কারণ স্কুল প্রভিন্সিয়ালাইজেশন নকরে মাত্র পোস্ট প্রভিন্সিয়ালাইজেশনহে করে বুঝি পাইছে। কিন্তু একটা ভাল খবর গলে সেইটো হৈছে যে যেটো আপার প্রাইমারি স্কুলের ফোর্থ গ্রেড পোস্টো সেই ফোর্থ গ্রেড পোস্টো নোহাকৈ আছিল সেইখিনি সরকারের বিবেচনাধীন বলে কৈছে। তার মানে যিখিনি ফোর্থ গ্রেড পোস্ট হবলৈ বাকি আছে সেইখিনি প্রাদেশিকীকরণ হওয়ার সম্ভাবনা একদম প্রবল হবই মানে এইখিনিলৈ
বৰ চিন্তা কৰিব নালাগে, কাৰণ ইয়াতে স্পষ্টকৈ কৈছে যে উক্ত শিক্ষানুষ্ঠানসমূহৰ অন্তৰ্গত উচ্চ প্ৰাথমিক বিদ্যালয়ৰ চতুৰ্থ শ্ৰেণী পদত কৰ্মৰত, বুজি পাইছে, মানে আপাৰ প্ৰাইমেৰী স্কুলৰ যিসকল ফৰ্থ গ্ৰেড পোষ্ট বা চকীদাৰ পোষ্ট আছে সেইখিনি বিবেচনাধীন হৈ আছে। গতিকে মই আগতে ভিডিঅ'ৰ যোগেদি জনাইছিলোঁ যে আপাৰ প্ৰাইমেৰী স্কুলৰ ফৰ্থ গ্ৰেড পোষ্টটো প্ৰভিঞ্চিয়েলাইজ হ'বনে সুধি আছে বহুতে, সেইখিনি আইনৰ ভিতৰত আছে বুলি মই স্পষ্টকৈ কৈছিলোঁ, আইনৰ ভিতৰত আছে, গতিকে সেইখিনি পদ পাদক্ষিকীকৰণ হ'ব বুলি কৈছিলোঁ। আৰু কুমাৰ বসন্ত আসাম ইউটিউব চেনেলে ইতিপূৰ্বে যিবিলাক ভিডিঅ'ত কথা কৈ আছে সেইখিনি আমি দেখিছোঁ বিধানসভাতো শিক্ষামন্ত্ৰী ডাঙৰীয়াই সেই প্ৰশ্নবিলাকৰ ওপৰত তেনেধৰণেই দিছে। মই পাছৰ প্ৰশ্নটোলৈ আগবাঢ়োঁ, সেইটো হৈছে যে সৰ্বশিক্ষাৰ অধীনৰ অভিযান মিছনৰ অধীনৰ কাম কৰা এছ কে এছ এছ কে সকলৰ বিশেষ টেট কেতিয়া অনুষ্ঠিত হ'ব, মানে স্পেচিয়েল টেট কেতিয়া হ'ব সুধিছে, আৰু ডি এল এড বা বি এড নথকা কিন্তু ইউনিক আই ডি লাভ কৰাসকলে টেট দিব পাৰিবনে সেই কথাটো সুধিছে। সেইটো স্পেচিয়েল টেটৰসকলৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ হ'ব। কথাটো হৈছে যে সৰ্বশিক্ষা অভিযান মিছনৰ অধীনত কাম কৰা এছ কে বা এছ এছ কেসকলৰ বিশেষ টেট 28 February 2021 তাৰিখে পাতিবলৈ মানে তাৰিখে ধাৰ্য কৰা হৈছিল, যদিও বিধানসভা নিৰ্বাচনৰ বাবে দিন ঘোষণা কৰাৰ অধিসূচনা বলবৎ হোৱাৰ পৰিপ্ৰেক্ষিতত পৰীক্ষা পিছুৱাই দিয়া হৈছে। কোভিড পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত পৰীক্ষাৰ নতুন তাৰিখ এতিয়ালৈকে থিৰাং হোৱা নাই। এতিয়ালৈকে থিৰাং হোৱা নাই বুলি ক'লে যে কোভিড পৰিস্থিতি যেতিয়াই ভাল হ'ব তেতিয়াই পাতিব, এইটো কথা শিক্ষামন্ত্ৰী ডাঙৰীয়ে আগতে কৈছিলে, আৰু এতিয়া কোনো তাৰিখ সিদ্ধান্ত কৰা নাই, কাৰণ অসমত এতিয়াও কোভিড পৰিস্থিতি অসমৰ সকলো জিলাতে নিয়ন্ত্ৰণাধীন হোৱা নাই। কিন্তু ইয়াতে এটা প্ৰশ্ন আৰু সুধিছিলে যে ইউনিক আই ডি লাভ কৰাসকলে যাৰ ডি এল এড বি এড নাই তেওঁলোকে টেট দিব পাৰিবনে নাই, তাৰ কিন্তু উত্তৰ দিয়া নাই। কিন্তু মই আপোনালোকক জনাওঁ যে যিসকলে ইউনিক আই ডি পালে, যদিহে ইতিমধ্যে এডমিট কাৰ্ড পাইছে, কিন্তু এটা কথা আছে যে এইটো এপ্লাই কৰোঁতে এটা সমস্যা আছিলে যে ডি এল এড বা বি এড পাছ কৰাৰ ডকুমেণ্টছ দিব লাগিছিল, যদি কোনোবাই পাছ কৰাও নাই পঢ়ি থকাৰ কিবা যদি প্ৰমাণ দিছিলে তেওঁলোকে এডমিট কাৰ্ড পাইছিলে। কিন্তু ডি এল এড বা বি এড নথকাসকলে আচলতে এপ্লাই কৰোঁতে কৰিবই বহুতে পৰা নাছিলে, আৰু নপৰাসকলে এডমিট কাৰ্ড পোৱা নাছিল, আৰু যিসকলে এডমিট কাৰ্ড নাপায় সেইসকলে কেতিয়াও পৰীক্ষা দিব নোৱাৰে। এইটো মোৰ ফালৰ পৰা আপোনালোকক উত্তৰটো মই দি দিছোঁ। 5 নম্বৰ প্ৰশ্নটো হৈছে যে চলিত বছৰৰ ভিতৰত ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ সকলো সমস্যা চৰকাৰে সমাধান কৰিবনে। ইয়াৰ উত্তৰত কৈছে যে ইতিমধ্যে আইনৰ আওতাৰ ভিতৰত থকা সকলো অপাদেশিকৃত বিদ্যালয়ৰ পদ পাদেশিকীকৰণ কৰা হৈছে। তাৰমানে আওপকীয়াকৈ কথাটো এইটো ক'লে যে এইবছৰ আৰু কৰাৰ কথা সদ্যহতে নাই, যিবিলাক মানে কৰিবলগীয়া ইতিমধ্যে কৰা হৈছে বুলি ক'লে। অৱশ্যে এই ক্ষেত্ৰত আমি কওঁ যে কিছুমান যোগ্য শিক্ষক কৰ্মচাৰীৰ পদ এতিয়াও পাদেশিকীকৰণ হ'বলৈ বাকী আছে, তে এই কথাটোত অকণমান অস্পষ্টভাৱে উত্তৰ দিয়া দেখা গৈছে। গতিকে আপোনালোকে যিসকলে বিধায়ক মহোদয়ক লগ পায় লগ কৰি ক'বও পাৰে, গতিকে বা এই ভিডিঅ'টো আপোনালোকে আমিনুল ইছলাম ডাঙৰীয়াই যিখিনি প্ৰশ্ন সুধিছিলে মই সেইখিনিৰ ওপৰতে প্ৰস্তুত কৰিলোঁ। কিন্তু এটা কথা হ'ল কি, ইয়াৰ ওপৰত প্ৰশ্ন কিছু আৰু সুধিবলগীয়া আছে। সেইটো হৈছে যে প্ৰায় 5,000 যোৱা চৰকাৰৰ শেষৰ ফালে পুনৰ দিয়াৰ কথা সেই সময়ৰ শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছিলে, কিন্তু সেই কথাখিনি সময়ত গৈ পেলাই তল পৰিলে। সেই 5,000 শিক্ষক কি হ'ল আইনৰ ভিতৰত আছিলে, কিন্তু বৰ্তমানৰ শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ উত্তৰত কিন্তু সেই কথাখিনি স্পষ্ট হৈ উঠা নাই। তাৰ কাৰণে আইনৰ ভিতৰত থকা যিসকল শিক্ষক কৰ্মচাৰীৰ পদ পাদেশিকীকৰণ হ'বলৈ বাকী আছে আইনৰ ভিতৰৰ মানে, সেইসকলে কিন্তু পৰৱৰ্তী সময়ত আৰু কিছু পদক্ষেপ লোৱাৰ প্ৰয়োজন আছে। এইখিনি কথা কৈ মই আজি ভিডিঅ'টো সামৰিম। নিশ্চয় গোটেই কথাখিনি মই আপোনালোকক মই ক'লোঁ। ইয়াতে যিসমূহ প্ৰশ্নৰ উত্তৰ দিছে সেই প্ৰশ্নৰ উত্তৰৰ পৰা আপোনালোকক মই গোটেই ভিডিঅ'টোত আপোনালোকে কি পালে সেইখিনি যদি মই সাৰাংশ হিচাপে মই কেইটামান কথা কৈ দিওঁ তেতিয়া আপোনালোকে বুজাত সুবিধা হ'ব। এটা আমি চালোঁ যে এই গোটেই কথাখিনিৰ পৰা ভাল খবৰ আহিছে কাৰ কাৰণে, আপাৰ প্ৰাইমেৰী বা এম ই স্কুলবিলাকৰ চকীদাৰ পোষ্ট বা ফৰ্থ গ্ৰেড পোষ্টৰ কাৰণে ভাল খবৰ, তেওঁলোকৰ পোষ্ট প্ৰভিঞ্চিয়েলাইজ হোৱা নাই যদিও চৰকাৰে বিবেচনাধীন কৰি আছে, আৰু আমি পোৱা খবৰ মতে সেইখিনি পোষ্ট প্ৰভিঞ্চিয়েলাইজ কৰিবই, এইটো 100% নিশ্চিত খবৰ। তাৰপিছতে নেক্সট 2 নম্বৰ সাৰাংশ কথাটো হৈছে যে আইনৰ গণ্ডীৰ
বাহিৰত থকাখিনি সদ্যহতে একো চৰকাৰে পোষ্ট প্ৰভিঞ্চিয়েলাইজেশ্যন কৰাৰ পৰিকল্পনা লোৱা নাই, কাৰণ আইনখন সংশোধন কৰিব লাগিব আৰু চৰকাৰখন গঠন হৈয়ে প্ৰথম বছৰতে আইনখন কেতিয়াও সংশোধন নকৰে, এইটো পৰৱৰ্তী সময়তহে আশা কৰিব পাৰি। তিনি নম্বৰ গুৰুত্বপূৰ্ণ কথাটো হৈছে যে যিবিলাক সমস্যা আছে, মানে প্ৰভিঞ্চিয়েলাইজ হ'বলৈ স্কুল বাকী আছে, সেইখিনি আইনৰ গণ্ডীৰ বাহিৰত থকাবিলাকে কিন্তু সদ্যহতে প্ৰাদেশিকীকৰণ নহয়, দেৰি আছে, আৰু যিখিনি আইনৰ গণ্ডীৰ ভিতৰত আছে সেইখিনিৰ কাৰণেও চৰকাৰে কিন্তু এতিয়ালৈকে মানে শিক্ষা বিভাগে বৰ স্পষ্টকৈ কোৱা নাই। এই ক্ষেত্ৰত আইনৰ গণ্ডীৰ ভিতৰত থকাখিনিয়ে পৰৱৰ্তী সময়ত নিজৰ নিজৰ স্থানীয় বিধায়ক বা শিক্ষামন্ত্ৰীক লগ ধৰি এই বিষয়ে এটা হেঁচা প্ৰয়োগ কৰিলেহে নিশ্চয় সমস্যাটো সমাধান হ'ব। আৰু আমি ইতিমধ্যে কুমাৰ বসন্ত আছাম ইউটিউব চেনেলৰ ফালৰ পৰা যিসমূহ তথ্য প্ৰকাশ কৰি আছোঁ, আমি দেখিছোঁ বিধানসভাত উত্তৰবিলাকতো তেনেধৰণৰ তথ্যহে আহিছে, ইয়াতে বহুত ডাঙৰ এটা নতুন এটা অহা নাই। তথাপি আপোনালোকে নিশ্চয় আশ্বস্ত হ'ব পাৰিছে যে সদ্যহতে শিক্ষা বিভাগে কি কি পদক্ষেপ লৈছে বা ল'ব পাৰিব আৰু লোৱাৰ সম্ভাৱনা আছে। আৰু কুমাৰ বসন্ত আছামৰ ফালৰ পৰা ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ সাম্ভাৱ্য বা বাতৰি আৰু নিৰ্ভৰযোগ্য তথ্যসমূহ আপোনালোকক দি থাকিবলৈ চেষ্টা কৰা হ'ব। আপোনালোকে কমেণ্ট ছেকশ্যনত প্ৰশ্নবোৰ লিখিব, প্ৰতিটো কমেণ্টৰ উত্তৰ দিব নোৱাৰিলোঁ, আপোনালোকৰ কমেণ্টখিনি মই পঢ়ি চাওঁ। পৰৱৰ্তী ভিডিঅ'ত মই আপোনালোকৰ সমস্যাসমূহৰ সন্দৰ্ভত চৰকাৰ ফালৰ পৰা কি কি পদক্ষেপ লৈছে মই জনাবলৈ চেষ্টা কৰিম। আৰু কুমাৰ বসন্তৰ ফালৰ পৰা আপোনালোকৰ সমস্যা সমাধান হ'ব পৰাকৈ বিভিন্ন বিধায়ক বা আমাৰ চৰকাৰী পক্ষ বিভিন্ন লোকৰ লগত যোগাযোগ কৰি পাৰ্যমানে সমস্যাসমূহ সমাধান কৰিবলৈ আমি যৎপৰোনাস্তি চেষ্টা চলাই আহিছোঁ। আৰু শেষত কওঁ, ভিডিঅ'টো আপুনি কেনে পালে নিশ্চয় কমেণ্টত লিখিব, চেনেলটো ছাবস্ক্ৰাইব কৰাটো আপোনাৰ প্ৰয়োজন নিশ্চয়, আপুনি ছাবস্ক্ৰাইব কৰি থ'ব, আগতে যদি ছাবস্ক্ৰাইব কৰিছে পুনৰ কৰিব নালাগে। আৰু ভিডিঅ'টো শ্বেয়াৰ কৰক, কাৰণ অসমৰ সকলো ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ নতুনকৈ প্ৰাদেশিকিতই হোৱা হওক বা নোহোৱাই হওক, সকলোৰে কাৰণে এই ভিডিঅ'টো যথেষ্ট দৰকাৰী হ'ব, ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰক। ধন্যবাদ, জয় অসম।